হে গাইজ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল হাউ ইউ গাইজ ডুইং কি খবর আপনাদেরকৰ আশা কৰিছো ভালে আছে সো আজি ইয়াতে ভিডিও কৰিম বুলি লৈছো ঘৰতে এক বছৰ আগতে ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ ভিডিওটো বনাইছিলোঁ লকডাউনৰ মান্থ বুলি যদি চোৱা নাই তেতিয়াহ'লে চাব মই ইয়াত দেখাই দিম ভিডিওটো ডিছক্ৰিপশ্যনত লিংকটো দি দিম সেই ভিডিওটো ষ্টাৰ্ট কৰিছিলোঁ ভিডিওটো দি ষ্টাৰ্ট কৰিছিলোঁ মানে ইউটিউবৰ জাৰ্ণিটো ইমান কনচিষ্টেণ্টলি দিবলৈ সো আজি বহুত দিনৰ পিছত ভিডিঅ' দি আছোঁ সো ভাবিলোঁ যে আকৌ ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ সো আজি ক'তো যোৱা নাই বাহিৰত আৰু ইমান দিনে সেইকাৰণেই ভিডিঅ' দিব পৰা নাছিলোঁ বিকজ ক'তো যোৱা নাছিলোঁ সো এতিয়া কি কওঁ মানে এতিয়া কি কৰোঁ বুলি ভাবিছোঁ মানে এতিয়া ব্লগ এটা যিহেতু কৰিম বুলি লৈছোঁ মানে সো কি কৰোঁ এতিয়া সো ঘৰতে আছোঁ আৰু ঘৰত কিবা কিবি কৰিছোঁ কাম সেইখিনি আপোনালোকক দেখাম বুলি ভাবিছোঁ আৰু এতিয়া ভাবিছোঁ যে কনচিষ্টেণ্টলি ব্লগ দিব হৈ গ'ল 2021 ইটছ টাইম ফৰ চামথিং বিগ সো কনচিষ্টেণ্টলি ভিডিঅ' দিব ট্ৰাই কৰিম আৰু আজি কি কি কৰিলোঁ এইকেইদিন এই লকডাউনত কিবা কিবি চেঞ্জেছ আহিলে লাষ্ট এটা ভিডিঅ'ত কেইদিনমান আগত কেইমাহমান আগতে মই এটা ভিডিঅ' দিছিলোঁ য'ত মই দেখাইছিলোঁ যে মুৰ্গী ঘৰটো বনাই আছিলোঁ ইয়াতে সেই ভিডিঅ'টো সেই মানে ঘৰটোৰ ওপৰত একো ভিডিঅ' দিয়া নহ'ল আৰু মানে কেনেকুৱা কি হৈছে কিমান তাতে কি মুৰ্গী ৰাখিছোঁ কি নাই একো আপডেটছ দিয়া নহ'ল ঘৰটো কেনেকুৱা হ'ল চ' সেইখিনি আপডেটছ দিম আৰু লগতে এটা কাছ পাইছোঁ মানে একচুৱেলি টাৰ্টল কাছ এটা এক টাৰ্টল মিলা হে ফৰ মাই হিন্দী অডিয়েঞ্চ চ' এক টাৰ্টল মিলা থা কুছ দিনৰ পেহলে হমে কই ভাইয়া থে পাছ মে উনহনে হমে আকে দিয়া তো ও ফির দু তিন দিন উসকো রাখা এসেই মতলব এক ক্যা বলতে উসমে এক এক কটোরে মে রাখা থা উসকো এক বড়া সা থা উসমে রাখা থা বাট মানে সোচা কি এসে তো নহীং হো পায়েগা উসকো আচ্ছা সা কুছ স্পেস বনা কে দেতে হ্যাঁ সো এক টার্টল ল্যান্ডস্কেপ এক হোম উসকে লিয়ে বনায়া এক কুছ হ্যাঁ তো ও ভি দিখায়েঙ্গে সো উইদাউট ওয়েস্টিং এনি টাইম লেটস স্টার্ট দ্য ভিডিও সো এটা নেক্সট হল মুরগি ঘরটো যেটা বনাইছিলো আর মুরগির লগতে হাঁহও আছে ইয়াতে এইফালে আছে এইটো হ'ল মুৰ্গী ঘৰটো আৰু সেইটোৱে পানী আছে ইয়াতে এইটো অলপ মুৰা এটা নলাৰ নিচিনা অলপ পুখুৰীটো আছে হাঁহো আছে লগতে হাঁহ আৰু মুৰ্গী দুটাই আছে চ' মুৰ্গী ঘৰটো দেখাওঁ এতিয়া আৰু এটা মেজিক দেখাম এতিয়া চাব ই মুৰ্গী ঘৰ হেৰি পাৰ্টি চলি পাৰ্টি সো এইটো হ'ল মুৰ্গী ঘৰটো কমপ্লিট হৈ গৈছে এতিয়া বহুত দিন হৈ গ'ল বনোৱা বট আপডেটে দিয়া হোৱা নাছিলে মোৰ একো সো বঢ়িয়াকৈ এইখিনি এনেকুৱা মুৰ্গীবোৰ ইয়াতে থাকে এইফালে এই স্পেচটো অপেন আছে আৰু অফ চৰি ফৰ দিছ ওৱান আইয়া ঠাণ্ডাৰ কাৰণে এইখন দিয়া গৈছে বন্ধ কৰি পেলাই সো এইবোৰ মুৰ্গীবোৰ ইয়াতে আছে আৰু আৰু এইকেইটা বাই দ্য ৱে এইকেইটা ৰেবিটৰ কাৰণে বনোৱা গৈছে এতিয়া খোলা হৈ আছে ৰেবিটকেইটা মানে সহায়কেইটা এৰি দিয়া হৈ আছে ৰেবিটৰ কাৰণে হয় আৰু এইফালে হাঁহৰ কাৰণে হাঁহৰ ঘৰটো সেইটো ছাইডে আছে আৰু হাঁহবোৰ এৰা থাকে এৰি দিয়া যায় হাঁহৰ মুৰ্গীবোৰ হাঁহবোৰ ইয়াতে চিল কৰি আছে চিল পিল এইবিলাক হাঁহ হাঁহৰ ইণ্ডিয়ান ৰানাৰ ব্ৰিড হয় আৰু ইণ্ডিয়ান ৰানাৰ আৰু কেইটামান গল্ডেন 300ও আছে ইয়াতে এইটো হয় কড়কনাথ কড়কনাথৰ চিকেন হয় এইটো ব্লেক কালাৰ কমপ্লিটলি ব্লেক আছে তেওঁ নামি গ'ল কাছ ভাইয়া দ্য মোষ্ট অৱেটেড এইটোৱে বনাইছিলোঁ আৰু মানুহবিলাকে মানে মানুহবিলাকে আই মিন টু চে ভাল পাইছে আৰু দেখি পেলাই যোনে যোনে চাব আহিছে ঘৰত দেখি পেলাই ভাল পাইছে এইটো এনেকৈয়ে বনাই দিছোঁ ছাইডত এখন টিং হয় বাইদেৱে টিং হয় এখন বেয়া নহ'লে উঠি যাব পাৰে কাৰণে টিংখন দি দিছিলোঁ চ' এইটো আছিলে এক্সপ'ত যাওঁতে এইকেইটা এগ্ৰিকালচাৰ এক্সপ'ত যাওঁতে এইকেইটা মুৰ্গীৰ কড়কনাথৰ মুৰ্গীৰ পোৱালি লৈ আহিলোঁ নেটখন দি থৈছোঁ কাৰণ সিহঁতে মানে জাপ মাৰি পাৰ হৈ যায়